বিদ্যুতে বিভানক কত বিচাৰি পালে নুকুৱা কেও দেউতা মদৰ আটাত চকুৰ সন্মুখতে লৰা বুৱাৰী ঘৰখন ভাঙি গ'ল মই একো কৰিব নোৱাৰিলোঁ আৰু এতিয়া নাতিটোৰ আইতা মই আৰু বুজাব চেষ্টা কৰিম বিভানক আপুনি দুখ নকৰিবচোন মই তোমাক কথা দিছোঁ মা মই সেইখন ঘৰলৈ উভতি যাব পাৰোঁ নে নোৱাৰোঁ নাজানো কিন্তু নমামি নমামি উভতি যাব বিভানৰ কামত মই লাজ পাইছোঁ নমামি কেনেকৈ সি নিজৰ পত্নীক ইমান অসন্মান কৰিব পাৰিলে ভাবিছিলোঁ জানকীয়ে তাক এজন যোগ্য মানুহ হিচাপে গঢ় দিছে কিন্তু নাই মই ভুল আছিলোঁ তুমি বিভানৰ গা বেয়াটোতহে গুৰুত্ব দিছা তাৰ যে মনটো বেয়া সেইটোত তুমি গুৰুত্বই দিয়া নাই মানুহৰ যেতিয়া মনটো বেয়া হৈ থাকে তেতিয়া গাত ইটো সিটো বেমাৰ লাগিয়ে থাকে বহুত ভাবিলোঁ এতিয়া আমাৰ হাতত এটাই উপায় আছে কি কি হ'ল তোৰ এনেকুৱা কিয় কৰি আছ মই দেখোন কৈছোৱে মই কাম কৰি বেয়া পাওঁ কাম কৰি বেয়া পাওঁ মানে বিয়াৰ পিছত কি হ'ব বিয়াৰ পিছত দহ বাৰজন মানুহ ৰাখিবই দেখোন সিহঁতে কৰিব মই কিয় কৰিম আৰু মোৰ বিয়াৰ কি হ'ল মই ইয়াত কাম কৰিবলৈ অহা নাছিলোঁ নহয় বিয়া দিম বুলি কোৱাৰ কাৰণেহে আহিছিলোঁ বৰ মুখ চলিছে দেখোন তোৰ কাজল নিদিওঁ মই তোক বিয়া নালাগে ইয়াত কাম কৰি থাকিব আজিয়ে জাগে যা ঘৰলৈ কেতিয়াৰ পৰা কালিৰে পৰা জ্বৰ উঠি আছে ডক্টৰক দেখুৱাইছেনে ডাক্তৰেনো কি কৰিব এয়া দেহৰ বেমাৰ নহয় নহয় মনৰহে বেমাৰ ৰাখিছোঁ দিয়া তোমাক জনালোঁ খবৰটো ইভানক ফোন এটা কৰোঁ নেকি কি কৰোঁ কৰোঁ নে নকৰোঁ যদি আকৌ খং কৰে হেল্ল' তোমাৰ বোলে গা বেয়া বিভান নহয় মইহে কৈছোঁ বিভানে গা ভাল পাইছেনে মা কিয় কিয় লাগে তাৰ খবৰ তোমাৰ কাৰণে আজি তাৰ এনেকুৱা অৱস্থা আঘাত দি এতিয়া তাক মৰম সনাৰ অভিনয় কৰিব নালাগে ৰাখা ফোন মই তোমাক কৈছিলো নে মোৰ ওচৰত থাকিবলৈ কলৈ গৈছিলে তুমি কিবা কাম এটা কৰি আছিলো বিভু একো কাম কৰিব নালাগে মই শুই থাকিম তুমি মোৰ ওচৰতে থাকা হ'ব দিয়া বিভু তুমি শুই থাকাচোন মই কলৈকো নাযাওঁ দিয়া মই তোমাৰ ওচৰতে থাকিম তুমি অকণ শুই দিয়াচোন কোৱা
বাইদেউ বিভানক কেনেকৈ সাজু কৰিছে সি কাৰো কথা নুবুজে। তেখেতে যদি বিভানক লগ কৰাৰ সুযোগো পায় তথাপিও তাৰ মন সলাব নোৱাৰে। মোৰ বাবে মিছাতে বিভান আৰু দেউতাৰ মাজত ভাল হৈ আহিব ধৰা সম্পৰ্কত ফাট মেলিব, মই এয়া হ'ব দিব নোৱাৰোঁ। দেউতা, মই যাব লাগিব। তই ক'লৈ যাবি? ঘৰলৈ। বিভানে ওলাই যাব দিলে বুলি মই ওলাই আহিব নালাগিছিল দেউতা। তেওঁ যেতিয়া খঙত আছিল সেইবাবে তেনেকৈ কৈছিল। সেইখন মোৰ ঘৰ দেউতা, মই যাবই লাগিব। কিন্তু নমামী, বিভানে মোৰ লগত সম্পৰ্ক শেষ কৰা নাই দেউতা। চোৱা, মই এতিয়া বিভানৰ পত্নীয়ে হৈ আছোঁ। মোৰ শিৰত তেওঁৰ সেন্দুৰ এতিয়াও আছে। কালিৰ পৰা বিভানৰ বেমাৰ হৈ আছে দেউতা। মোৰ দায়িত্ব আছে তেওঁৰ প্ৰতি। খং, অভিমান এইবোৰৰ কাৰণে মই মোৰ দায়িত্বৰ পৰা পলাব নোৱাৰোঁ। মইনো কি ক'ম মাজনী, তই উভতি গ'লে মই সুখী হ'ম। তোৰ সংসাৰখন ভঙাৰ পৰা ৰক্ষা পৰিব, কিন্তু এটা ভয়ে মোক সদায় খেদি ফুৰিব। সিহঁতে বা আকৌ তোৰ লগত কেনে ব্যৱহাৰ কৰে? মোৰ লগত যেনেকুৱাই ব্যৱহাৰ নকৰক দেউতা, মই সহ্য কৰিম। মাথো মোক সেইখন ঘৰত স্থান দিলেই হ'ল। মই যদি বিভানৰ ওচৰত থাকোঁ বিভানৰ খং কমিব, মোৰ বিশ্বাস আছে দেউতা। মাহী, মহা আহিছে বিভানক লগ কৰিব। মহা আহিছে? অ, ক কৈছা? বিভানৰ গা বেয়া, সি শুই আছে, লগ নকৰে। অ মাহী, দৰকাৰী কথা আছে বোলে, লগ কৰিবই। তোক মই লগ নকৰে বুলি ক'বলৈ কৈছিলো না, এই কথাষাৰো তই বুজাই ক'ব নোৱাৰনে? যিমানেই দৰকাৰী কথা নহওক বিভানে লগ নকৰে। আৰু শুন, বেছিকৈ যদি জোৰ কৰে গালি পাৰি পঠিয়াই দিবি। মহাই কৈছে মই বিভানৰ বাপেক হয়, মোৰ যেতিয়াই ইচ্ছা মই তেতিয়াই বিভানক লগ কৰিম। মই ইয়ালৈ বিভানক লগ কৰিব আহিছো। আপুনি বিভানক লগ কৰিব নোৱাৰে। তুমি মোক বাধা নিদিবা। সৰুৰে পৰা বিবুৰ বহুবাৰ জ্বৰ হৈছে, এবাৰতো টাইফয়েড হৈ আমাৰ সকলোকে ভয়ে খুৱাইছিল। আপুনি কিবা গম পায়? মই মোৰ ল'ৰাৰ গা বেয়া বুলি শুনিছো, সেইবাবে খবৰ এটা ল'বলৈ। বিবু মোৰ ল'ৰা, অকল মোৰ ল'ৰা। মই তাক ডাক্তৰক দেখাইছো, ডাক্তৰে সাধাৰণ জ্বৰ হোৱা বুলি কৈছে। ডাক্তৰে এইবোৰ দৰৱ দিছে, প্ৰথমটো জ্বৰৰ, তাৰপিছৰটো ভিটামিন, তাৰপিছৰটো এণ্টিবায়'টিক, তাৰপিছৰটো কাঁহৰ। অকণমান কাঁহ আছে সেইকাৰণে কাঁহৰ দৰৱো দিছে। ভাল নাপালে ৰাতিলে ডাক্তৰ আকৌ আহিব। সকলো গম পালে নহয় নে আৰু কিবা প্ৰশ্ন আছে?
তেতিয়াহলে এতিয়া যাওক। মই ইয়ালৈ বিভানক লক কৰিব আহিছো। আপুনি বিভানক লক কৰিব নোৱাৰে। তুমি মোক বাধা নিদিবা। হৰুৰে পৰা বিবুৰ বহুবাৰ জ্বৰ হৈছে। এবাৰটো টাইফয়েড হৈ আমাৰ সকলোকে ভয়ে খুৱাইছিল। আপুনি কিবা গম পায়? নাপায়। সেইকাৰণে এতিয়াও আপোনাৰ কোনো প্ৰয়োজন নাই। তুমি এবাৰ বিভানক সুধি চোৱা। সি যদি মোক লগ নকৰোঁ বুলি কয় মই গুচি যাম। সি শুই আছে। মই অহাৰ কথাটো যেতিয়া সি গম পাব আৰু তুমি মোক তাক লগ কৰিবলৈ নিদিয়াৰ কথাটো যেতিয়া গম পাব, সি কিন্তু তেতিয়া তোমাক খং কৰিব পাৰে। আপুনি অহা সি গমেই নাপাব। মই অহাৰ কথাটো তুমি তাক নকলে কি হ'ব? আনেতো ক'ব। মই কাজলকো কৈ থ'ম, তাইও কেতিয়াও নকয়। যাওঁনে? তই যা কৈ মাজনী, মই তোক থবলৈ নাযাওঁ। মোক দেখিলে বিভানৰ খং আৰু বাঢ়িবহে। তুমি ভালদৰে থাকিবা, মোৰ কথা ইমানকৈ চিন্তা কৰি নাথাকিবা। যদি ভগৱান আছে তই ন্যায় পাবি। আমি ভুল কৰিছোঁ সঁচা, কিন্তু ইয়াৰ আঁৰৰ উদ্দেশ্য বেয়া নাছিল। সেই কথা আনে নুবুজিলেও ভগৱানে নিশ্চয় বুজিব। মোক আশীৰ্বাদ কৰিবা দেউতা, এইবাৰ যাতে মই উভতি আহিবলগীয়া নহয়। মোৰ আশীৰ্বাদ সদায় তোৰ লগত আছে। যাগৈ যা, মোক ফোন কৰিবি। আচৰিত হ'ব নালাগে, বহুত সংঘাত কৰি আহিছোঁ ইয়ালৈ। হ'ব দিয়া, এতিয়া তুমি যে আহিছা সেইটোৱে ডাঙৰ কথা। জ্বৰহে হৈছে, চাইছোঁ দে প্ৰেছক্ৰিপশ্যনখন, অলপ কাহো আছে। 2-3 দিনটো লাগিবই, ভাল হৈ যাব দে। আচলতে কি জান, সেইদিনা যে গোটেই ৰাতি মদ সোপা গিলিছিলি সেইবাবে অসুখ হৈছে তোৰ। দিনটো লাগিবই, ভাল হৈ যাব দে। আচলতে কি জান, সেইদিনা যে গোটেই ৰাতি মদ সোপা গিলিছিলি সেইবাবে অসুখ হৈছে তোৰ। আগতেও খবৰ ৰাখিছিলোঁ, এতিয়াও খবৰ ৰাখোঁ, বুজিছ? ইমানো দায়িত্বহীন নহয় তোৰ বাপেৰ।
বুঝিছো এতিয়া তহঁতে কি কবি। খবৰ লৈ থাকিলে জানো দায়িত্ব শেষ হয়। সঁচা অৰ্থত ক'ব গ'লে মই দায়িত্বহীন। নোৱাৰিলো মই মোৰ পৰিয়ালটো ধৰি ৰাখিব। কিন্তু তই মোৰ দৰে নহবি। কাৰোবাক ত্যাগ কৰিলে সমস্যাৰ সমাধান নহয়, মাথো সমস্যা বাঢ়েহে। হ'ব দিয়া দেউতা, মই এতিয়া সেইবোৰ কথা শুনিব নিবিচাৰোঁ। তোমাক নিশ্চয় নমামীয়ে ইয়ালৈ পঠিয়াইছে। তয়োতো মোৰ ওচৰলৈ গৈছিলি, ঘৰখন একগোট কৰাৰ কথা কৈছিলি। তোৰ কথাবোৰ শুনি মোৰ বৰ ভাল লাগিছিল। বিশ্বাস জন্মিছিল যে মোৰ ল'ৰা মোৰ দৰে নহয়, মোৰ দোষবোৰ তাৰ গাত নাই। হয়তো তুমি দেউতা আচল কথাবোৰ নাজানে, তোমাক আচল কথাবোৰ কোৱা হোৱাই নাই। শুন বিভান, কোনো মানুহেই পাৰফেক্ট নহয়, কোনো এটা সম্পৰ্কই পাৰফেক্ট নহয়। প্ৰতিটো সম্পৰ্ক, প্ৰতিটো পৰিয়ালতে সমস্যা থাকে, কিন্তু কাৰোবাক ত্যাগ কৰিলে সমস্যাৰ সমাধান নহয়। সমস্যাৰ সমাধান বিচাৰিয়ে মই তহঁতক ত্যাগ কৰি গুচি গৈছিলোঁ। হ'ল জানো কিবা সমাধান? বৈদিক মন্ত্ৰ উচ্চাৰণৰ মাজেৰে অগ্নিক সাক্ষী কৰি তই নমামীক পত্নীৰূপে স্বীকাৰ কৰিছ। সেই মুহূৰ্তৰ পৰাই নমামী তোৰ অৰ্ধাংগিনী, মানে আধা অংশ। কেতিয়াবা তই ভুল কৰিবি, কেতিয়াবা নমামীয়ে কৰিব, কিন্তু তাৰ মাজতো সম্পৰ্ক চলাই যাব লাগিব। যেনেকৈ তই পাৰফেক্ট নহয়, তেনেকৈ নমামীও নহয়, কিন্তু দুয়োজনে লগ হৈ এটা পাৰফেক্ট সম্পৰ্ক গঢ়িব লাগিব। মই কৈ থাকোঁতে চাবি যাতে খঙেৰে এনেকুৱা এটা সিদ্ধান্ত লৈ নেপেলাও যিটোক লৈ তই গোটেই জীৱন পস্তাব লগা হয়। সপোনো হেৰাই জুৰি।